ইয়াতে আহি দেখাই পাইছে চাগে প্ৰতিখন বাইকেই আছে প্ৰতিটো কোম্পানীৰে, আৰু মই ইয়াৰে ডিলাৰৰ অনাৰ দাদা দাদাৰ লগত আপোনাৰ লগত চিনাকি কৰি দিম, আৰু তাৰপিছত দাদাই জনাব যে আপোনাৰ বাইকত কিমান কিমান দাম। আমি আৰম্ভণি কৰি আহিম দাদা। হয়, তো এইখন আছে আৰ এছ এখন 200, এইখন বৰ্তমান কিমান চাইছে আপোনালোকে দাম? এইখন 500 কিলোমিটাৰ চলা 2022 গাড়ী, এখন 85 হ'ব, 185। তো আপোনালোকে গমেই পাইছে এইখন কণ্ডিশ্যন ধুনীয়া হৈ আছে, ব্ৰেণ্ড নিউ গাড়ী এইখন ল'ব পাৰিব, আপোনালোকে যদি ল'ব পাৰিব। দাদা ৰিফাইনেন্স হয় নেকি? ইয়াতে ৰিফাইনেন্স নহয়। আৰু যদি কোনোবাই ল'ব বিচাৰি আছে তেতিয়াহ'লে এইখন ল'ব পাৰিব, কাৰণ এইখনৰ এটা ক্ৰেছো দেখা পাৰে আমি এতিয়ালৈকে ইয়াতে। আৰু নেক্সট আছে এইখন আৰ এছ এন এছ, এইখনো একে কণ্ডিশ্যনৰে গাড়ী আপোনালোকে দেখা পাইছে, আৰু বিছৰে গাড়ী ন, আৰু এইখনত এটা ক্ৰেছো দেখা পোৱা নাই আপোনালোকে, দেখাই পাইছে ইয়াতে। গোটেইখিনি ঠিকেই আছে, একদম টায়াৰৰ পৰা আদি কৰি গোটেইখিনি ঠিকেই আছে গাড়ীখনৰ। কিমান চলিছে দাদা? গ্লাছ দুটা লগাই দিম। অঁ গ্লাছ দুটা লগাই দিব দাদাই, আৰু বেছি চলা নাই, 18,000-25,000 চলিছে, 85,000-90 কিলোমিটাৰ। তো আপোনালোকে এইখন ল'ব পাৰিব, এইখন ধুনীয়া বাইক। আৰু নেক্সট আছে আপোনাৰ এভেঞ্জাৰ, তো এভেঞ্জাৰখন কিমান দাম চাইছে? তো এইখন কেতিয়া মানে কিমান চলো? 2019 গাড়ী, আৰু কণ্ডিশ্যনটো আপোনালোকে দেখাই পাইছে ইয়াতে, গুড কণ্ডিশ্যনৰ গাড়ী। কিমান চলিছে আপোনালোকে দেখাই আছে এইখন গাড়ী? তো বহুতে সুধে যে, বহুত কাষ্টমাৰে সুধে মানে ভিডিঅ' চাই জনায় যে এইখন কিমান চলিছে বা গাড়ীখনৰ মিটাৰ গোটেইখিনি আপোনাক দেখাব। তো আপোনালোকক দেখাই দিছোঁ এইখন 7,486 কিলোমিটাৰ আপোনালোকে দেখাই পাইছে ইয়াতে। আৰু এইখন আছে বুলেটখনো আপোনালোকে দেখা পাইছে ইয়াতে। আৰু বুলেটখন কিমান চলিছে এইটো আপোনালোকে 46,708। আৰু এইখনৰ গুড কণ্ডিশ্যন দাদা, এইখনৰ দাম কিমান চাইছে আপোনালোকে? এইখন 2019 মডেল 2019 মডেল, 1,10,000 আহি যাব, 1,10,000 আহি যাব। আচ্ছা, আৰু ইয়াতে আপোনালোকে দেখাই পাইছে আছে বহুতো গাড়ী আছে ইয়াতে, ডিস্কভাৰ বহুত ভেলু থকা গাড়ী। ডিস্কভাৰখন কিমান চাইছে? ডিস্কভাৰখন এখন 52 হৈ যাব, 52 হৈ যাব। আৰু নেক্সট এইখন, এইখন 51 মান হৈ যাব। আৰু এইখন 60 মান হৈ যাব ন? এইবিলাক মানে কিমানমান চলিছে মেক্সিমাম? মেক্সিমাম এইবিলাক 40-30-25 বেছি চলা নাই, আৰু ডিলাৰত আহি আপোনালোকে গোটেইখিনি পায়ে যাব। আৰু ইয়াতে আছে ছেম কণ্ডিশ্যনৰ গাড়ী গ্লেমাৰ, আৰু এইখন গ্লেমাৰ যিহেতু এই দুখন গ্লেমাৰ কণ্ডিশ্যনটো ঠিকেই আছে, কণ্ডিশ্যন ঠিকেই আছিলে, কিন্তু গাড়ী দুখন বুকিং হৈছে, এখনো বুকিং হৈছে। অঁ বুকিং বুকিং হৈছে। আচ্ছা, ইয়াতে দেখাই পাইছে আপোনালোকে বুকিং, তো অলরেডি বুকিংয়ে হয়েছে, এইবিলাক আছে আপনারা দেখাই পাইছে, এইবিলাক আছে। আর এখন পালসারও কিমান চাইছে দাদা? এখন 48 আহি যাব, ফলোর গাড়ি ফলো। আর এখন এখন 19 গাড়ি 65 আহি যাব, এখন 21 গাড়ি 21 গাড়ি 85 আর এখন কিমান চলিছে আপনারা জানাই আছো। এইখন 88, এইখন বেছি চলা নাই, কিন্তু আপোনালোকে যদি এইখন ল'ব বিচাৰে তেতিয়া ল'ব পাৰিব, কাৰণ এইখনো গুড কণ্ডিশ্যনৰ গাড়ী, নতুন মডেলৰ গাড়ী এইখন, নতুন বিয়াৰ গাড়ী। আৰু তলত আছে আপোনালোকে দেখাই পাইছে স্কুটি, বহুত গাড়ী ষ্টক আছে, আৰু এইবিলাক আপোনালোকে দেখাই পাইছে স্কুটি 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 কিমান ভেৰাইটিজ স্কুটি আছে, যি লাগে আপোনালোকে, যি লাগে, কোনো ধৰণৰ গাড়ী কমি নাই, এম্পক লাগে, ডিঅ' লাগে, গ্ৰেজিয়া লাগে, কাপ্টিভা লাগে। আৰু মেক্সিমাম দামটো কিমান আহিব এইখনৰ? কিমান দামৰ ভিতৰত পাই যাব মানে এইখন গোটেই? মেক্সিমাম 40-45 ভিতৰত, 45-50 গুড কণ্ডিশ্যনৰ স্কুটি এখন পাই যাব। আৰু এইটো চাইডেও আছে আপোনালোকে চাব পাৰে, আৰু যদি ইয়াৰ বিশেষ জানিব লগা আছে তেতিয়াহ'লে দাদাৰ লগত কণ্টেক্ট কৰিব পাৰিব, তাতে আৰু আপোনালোকে ডিলাৰলৈ আহিব, আহি চাই মেলি ল'ব পাৰিব ইয়াতে গাড়ী। আৰু নেক্সট সেইটো চাইডে আছে, এইখন 2021 এইখন হয়, এখন বেলেগ ডিলাৰত গ'লে 85 দাম ক'ব, আপোনালোকে ভিজিট কৰি ল'ব, 85 দাম ক'ব, মই 70,000 কৈছোঁ। আৰু নেক্সট ৰেচাৰি আছে নেকি? আছে গাড়ী, চাই লওক গোটেইবিলাক গাড়ী, এইবিলাক আছে। আৰু আপোনালোকে এডি চাইডে দেখা পাইছে, এডি চাইডে ছেইম কণ্ডিশ্যনৰ গাড়ী আছে প্ৰতিখন গাড়ী, গ্লেমাৰ ডিস্কভাৰ পালচাৰ গোটেইকেইখনেই আছে। আৰু এইবিলাকৰ দাম কিমানমান চাইছে দাদা? আৰু পিছৰ চাইডে আছে আপোনালোকে যদি চাব বিচাৰে তাৰ দেখাই আছে আপোনালোকক, আৰু আৰু ইয়াতে গ্লেমাৰেই আছে এইখন, এইখন কিমান চাইছে? ইয়াৰে বেটাৰীটো নাই বৰ্তমান, আপোনালোকক যদি বিচাৰি তেতিয়াহ'লে ডাবল ডাবল
আৰু এই চাইডে আছে আপোনালোকে যদি চিম্পল গাড়ী ল'ব বিচাৰিছে তেতিয়াহ'লে আছে হিৰো চিম্পল গাড়ী কম দামতে হ'ব 25,000 টকা হ'ব 25,000 হৈ যাব আৰু এইখন আপোনালোকে 25,000 ল'ব পাৰিব আৰু এই চাইডে 25,000 হ'ব আৰু এইখন এখন আছে এখন 45,000 আহিব এখন 45,000 আপোনালোকে পাই যাব আৰু এইখনটো এখন 15 আছে এখন মোটামুটি 45,000 আহিব আৰু এইখন গাড়ী আপোনালোকে কণ্ডিশ্যন দেখাই বেছি গোটেইখিনি আছে গুড কণ্ডিশ্যন আৰু ছিট কভাৰ আপুনি ডাইৰেক্ট চলাব পাৰিব নি তেলটো ভৰাই চলাব ডাইৰেক্ট একো প্ৰব্লেমেই নাই আৰু এইটো চাইডে আছে বহুত গাড়ী আছে আপোনালোকে দেখাই বেছি ইয়াতে এভেইলেবল আছে ষ্টকত আছে এইখন এটা কিমান সুজুকি 35,000 আহিব আৰু এইখন যদি গাড়ী কোনোবাই ল'ব বিচাৰিছে তেতিয়াহ'লে 35,000 আহি যাব গুড কণ্ডিশ্যনৰ গাড়ী আৰু এইখনত এই চিম্পল গ্লেমাৰ কেইখন আৰু এইটো চাইডে যিখিনি গাড়ী আছে এইবিলাক চব কম দামী গাড়ী 20-25-30 আহি যাব আৰু সেইফালেও আছে সেইখিনি চাইডেও আছে আপোনালোকে দেখাই পাইছে প্লেটিনা বিচাৰি থকা প্লেটিনা আছে আৰু দাদা আপোনাৰ যোগাযোগ নম্বৰটো জনাই দিব যিহেতু আমাৰ পৰা কাষ্টমাৰে বিচাৰি থাকে যে যোগাযোগ নম্বৰটো মই নম্বৰ সেইদিনা এটা দিছিলোঁ অলপ নেটৱৰ্কৰ প্ৰব্লেম হৈছে এয়াৰটেলৰ মই তিনিটা নম্বৰ দিছোঁ আপুনি মই নম্বৰটো দি আছোঁ আপোনাক তলত দি আছোঁ নম্বৰটো আপোনালোকে পাই যাব তো আপোনালোকে যদি যোগাযোগ কৰিব বিচাৰি আছে তেতিয়াহ'লে লৈ যাওক আৰু বিশেষকৈ এইখন গাড়ীত 25,000 টকা 35,000 35,000 টকাত এইখন পাই আছে তো এইখন গুড কণ্ডিশ্যনৰ গাড়ী 20 গ্লেমাৰ আছে 20 গ্লেমাৰো আছে ইয়াতে 20 গ্লেমাৰ এখন 52 ল'ব পাৰিব 52 তো গুড কণ্ডিশ্যনৰ আছে যদি কোনোবাই বিচাৰি আছে তেতিয়াহ'লে ল'ব পাৰিব এইবিলাক আমাৰ তাতে কম দাম একদম এখন মিনিমাম 30,000 যাব 18 গাড়ী তো আমি ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু যদি বিশেষ জানিব লগা আছে তেতিয়াহ'লে দাদাৰ লগত যোগাযোগ কৰি আপোনালোকে জনাব পাৰিব তো ধন্যবাদ